অসমীয়াক ভাতে মৰাৰ চক্ৰান্ত কাৰ? নিশাটোৰ ভিতৰতে কোনে বঢ়ালে চাউলৰ দাম? বজাৰত টহল দি যোগান বিভাগৰ চমক। ফাঁচী বজাৰলৈ যোৱাৰ সাহস নাই মন্ত্ৰী আমোলাৰ। বজাৰত জ্বলিছে জুই, চৰকাৰ আছে শুই। নাই, শুই থকা নাই, যোগান মন্ত্ৰী হাৰে আছে। যোগান মন্ত্ৰীয়ে সোনকালে শুই উঠে, যোগান মন্ত্ৰীয়ে নিয়মিত শৰীৰ চৰ্চা কৰে। সুস্বাস্থ্য ৰক্ষাৰ বাবে যোগান মন্ত্ৰী যি সময়ত শৰীৰ চৰ্চাত ব্যস্ত, সেই সময়ত সৰ্বসাধাৰণ জনতা নাখাই মৰাৰ উপক্ৰম হৈছে। কিয়নো বজাৰত এতিয়া শাক পাচলিৰ পাছতেই চাউলৰ মূল্যই আকাশ চুইছে। নিশাটোৰ ভিতৰতে প্ৰতিবিধ চাউলৰ দাম আকাশলংঘী হৈ পৰিল। পৰিণতিত সাধাৰণ জনতাৰ বাবে দুবেলা দুসাজ খোৱাটোৱে হৈ পৰিল দুঃসাধ্য। অসমৰ বজাৰত এতিয়া শাক পাচলিৰ দাম প্ৰতি কেজিত 80ৰ পৰা 120 টকা। কি ভাতকেৰেলা, কি জিকা, কি বিলাহী, কোনো এবিধ পাচলিয়ে জনতাৰ বাবে সহজলভ্য হৈ থকা নাই। এসাঁজ নিমখ ভাতৰ বাবে সাধাৰণ জনতাই আদ্যোপান্ত পৰিশ্ৰম কৰিবলগীয়া অৱস্থা। তাৰ মাজতে এইবাৰ ভূতৰ ওপৰত দানৱ পৰাতেই বৃদ্ধি পালে চাউলৰ দাম। গুৱাহাটীৰ বজাৰত প্ৰতিবিধ চাউলৰ দাম নিশাটোৰ ভিতৰত বাঢ়িল 5 টকাকৈ। আইজং, ৰঞ্জিত, তিতাবৰ প্ৰতিবিধ জনতাই কিনি খোৱা চাউলৰ দাম হঠাৎ এনেদৰে বৃদ্ধি পালে। চাউলৰ আগতকৈ দামবিলাক বাঢ়িছে। এতিয়া আছাম গ'ল, আগতে আছিল 950 টকা, এতিয়া আছে 1120 টকা। বাকী সব ৰামপাল চাউলৰ দাম সব বাঢ়িছে। মানে একো চাউলে তোমাৰ লোকেল চাউলৰো যিটো আছে নহয় তোমাৰ একেবাৰে লোৱেষ্টটো দাম মানে কিনা 35 টকাৰ তলত নাই লোকেল চাউলে, তাৰ ওপৰত তাকো সিমান এটা ভাল নহয়। 35 টকাটো খাব মানে সিমান এটা সুবিধাজনক নহয় আৰু তাৰমানে কিনা। এতিয়া তাৰমানে তাৰ ওপৰৰ পৰা মোটামুটি 45ৰ তলৰ পৰা চাউল নাই, 45, 40, 42 তাৰমানে কিনা সিমান এটা ভাল নহয়। আৰু 45ৰ পৰা তাৰমানে খাব পাৰি, দাম বাঢ়িছে। আগতে চানা শক্তি আছিল তোমাৰ 1180 টকা, এতিয়া 20 কেজিৰ পেকেটটো হৈছে 1120 টকা। তিতাবৰ চাউলটো সেই আগৰ দৰে দামেই আছে, কিন্তু বাঢ়াও নাই কমাও নাই, সেনেকৈ আছে। কেজি 40 টকা পৰিব। নিশাৰ ভিতৰতে কিয় এনেদৰে দাম বৃদ্ধি পালে তাৰ উত্তৰ নাই কাৰো এখাতত। যি সময়ত মধ্যভোগীৰ পথ মুকলি কৰি বজাৰে বজাৰে কেমেৰাৰ সন্মুখত যোগান বিভাগে পাচলিৰ দাম সুধি ফুৰিছে, সেই সময়ত চাউলৰ মূল্যবৃদ্ধিয়ে জনতাক আকৌ এবাৰ কোঙা কৰিছে। তাৰ পাছতো ফাঁচী বজাৰত ভৰি দিয়াৰ সাহস নাই অসমৰ যোগান মন্ত্ৰীকে ধৰি কোনো এজন ব্যাগুম আমোলা বিষয়াৰ। অসমৰ অত্যাৱশ্যকীয় সামগ্ৰীৰ বজাৰ মূলতঃ নিয়ন্ত্ৰণ হয় ফাঁচী বজাৰৰ পৰা। ফাঁচী বজাৰৰ পৰাই নিয়ন্ত্ৰণ হয় অত্যাৱশ্যকীয় সামগ্ৰীৰ বজাৰ। কিন্তু নিশাটোতে কি কাৰণত চাউলৰ দাম বৃদ্ধি পালে সেয়া হৈ পৰিছে চৰকাৰ, জনতা সকলোৰে বাবে দুৰ্বোধ্য। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।